সমগ্র দেশবাসীরে এতিয়া দৃষ্টি নিবদ্ধ হয়ে আছে কলকাতা কাণ্ডর উপরত। কলকাতার আরজি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালের কনিষ্ঠ চিকিৎসকর নির্মম কাণ্ড, নৃশংস হত্যাকাণ্ড, যৌন উৎপীড়ন কাণ্ড, এই তদন্তর দায়িত্ব ইতিমধ্যে সিবিআইর হাতত অর্পণ করা হয়েছে আর সমগ্র দেশবাসীর দৃষ্টি নিবদ্ধ হয়ে আছে সিবিআইর উপরত। 13 আগস্টরপরা এই সমগ্র ঘটনার তদন্ত আরম্ভ করেছে সিবিআই। ইতিমধ্যে বহুখিনি ক্লু লাভ করেছে, বহুখিনি ক্লু এতিয়াও লাভ করবলে সক্ষম হওয়া নাই, বহুকেইটা প্রশ্নের এতিয়া উত্তর পাবলে বাকি আছে আর সেই প্রশ্নসমূহের উত্তর বিচারি জোরদার গতিত সিবিআই তদন্ত অব্যাহত রাখিছে। যে তদন্ত প্রক্রিয়ার দায়িত্বত আছে দুগৰাকীকৈ শক্তিশালী নারী, দুগৰাকীকৈ মহিলা আইপিএস বিষয়ার হাতত অর্পণ করা হয়েছে সেই দায়িত্ব। কলকাতার আরজি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালের কনিষ্ঠ চিকিৎসকর নৃশংস হত্যাকাণ্ড তদন্তর দায়িত্ব অর্পণ করা হয়েছে দুগৰাকীকৈ মহিলা আইপিএস বিষয়ার উপরত। আর যে দুগৰাকী মহিলা আইপিএস বিষয়ায় তদন্তর জড়িয়ে ভুক্তভোগী চিকিৎসকগৰাকীক ন্যায় প্রদান করব বলে এই মুহূর্তে আশা করেছে সকলে, কারণ দুগৰাকীকৈ দক্ষ আইপিএস বিষয়ার নেতৃত্ব চলি আছে তদন্ত প্রক্রিয়া। আর এই দুগৰাকী দক্ষ আইপিএস নেতৃত্ব দক্ষ আইপিএস মহিলা বিষয়াই ইতিমধ্যে দেশের কেবাটাও দেশ জোকারি যাওয়া কাণ্ড তদন্ত প্রক্রিয়া সমাপন করে দোষীক শাস্তি প্রদান করবলে সক্ষম হয়েছে। নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামী আপনার স্বাগতম জানাইছো নিউজ 18 অসম নর্থ ইষ্টর ডিজিটাল লাইভলৈ। আর ডিজিটাল লাইভত লৈ আহিছো এই বিষয়টোৱে যে নেকি সমগ্র দেশ কপায় আছে, পশ্চিমবঙ্গ কপায় আছে, কলকাতাত প্রতিবাদ জোয়ার অব্যাহত আছে, দেশের চুকে কোণে প্রতিবাদ অব্যাহত আছে, আরজি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালের কনিষ্ঠ চিকিৎসকর ন্যায়ের দাবিত সমস্বরে দেশবাসী মাত মাতি আছে, একে সময়তে কিন্তু তদন্ত প্রক্রিয়ার উপরতো আজ দৃষ্টি নিবদ্ধ হয়ে আছে। আজি দেশের উচ্চতম ন্যায়ালয়ত শুনানি গ্রহণ করা হয়েছে আর সেই শুনানিটো সিবিআই বৃহস্পতিবার ভিতর তদন্তর খতিয়ান প্রতিবেদন দাখিল করবলে নির্দেশ দিয়া হয়েছে। আর সেইভাবে এতিয়া সকলোরে দৃষ্টি নিবদ্ধ হয়ে আছে বিশেষভাবে সিবিআই তদন্তর উপর, যে সিবিআই তদন্তর দায়িত্বত আছে সেই সমগ্র নৃশংস কাণ্ডর দায়িত্বত আছে দুগৰাকীকৈ মহিলা আইপিএস বিষয়া। এই দুগৰাকী মহিলা আইপিএস বিষয়ার মূল নেতৃত্ব বহন করেছে, মূল নেতৃত্বত আছে এইগৰাকী সম্পত মীনা। সম্পত মীনা হয়েছে সিবিআই অতিরিক্ত সঞ্চালক, অতিরিক্ত সঞ্চালক সম্পত মীনাক সহযোগ করেছে তদন্ত প্রক্রিয়াত সীমা পাহুজা। এইগৰাকী সীমা পাহুজা, এয়া ভিডিও ওয়ালত মই আপনাদের দেখাইছো, এয়া হয়েছে সীমা পাহুজা আর এয়া হয়েছে সম্পত মীনা। সম্পত মীনার নেতৃত্বতে তদন্ত প্রক্রিয়া চলি আছে আর যে তদন্ত প্রক্রিয়াত গুরুদায়িত্ব অর্পণ করা হয়েছে এইগৰাকী সীমা পাহুজাক, যেগৰাকী সীমা পাহুজাই ইতিমধ্যে দেশের কেবাটাও চাঞ্চল্যকর তদন্ত প্রক্রিয়াত তদন্ত আগবঢ়ায় দোষীক দৃষ্টান্তমূলক শাস্তি প্রদান করবলে সক্ষম হয়েছে। সমগ্র দেশজুড়ি চর্চিত হওয়া হাথরাস কাণ্ড, একদরে হিমাচল প্রদেশের একটা কাণ্ড, যে কাণ্ড সিবিআই তদন্ত প্রক্রিয়ার অন্যতম একটা মাইলর খুঁটি হিসাবে বিবেচিত হয়েছে, সেই তদন্ত প্রক্রিয়ার আড়তো আছিল এইগৰাকী সীমা পাহুজা। যে সীমা পাহুজাই বহু ভুক্তভোগীক ন্যায় দিবলৈ সক্ষম হয়েছে, যেগৰাকী সীমা পাহুজাই বহু ভুক্তভোগী পিতৃ মাতৃ বা বহু ভুক্তভোগীর পরিয়ালক ন্যায় দিবলৈ সক্ষম হয়েছে, আর সেইগৰাকী সীমা পাহুজার হাততে সিবিআই দায়িত্ব অর্পণ করেছে তদন্তর বাবে কলকাতা কাণ্ডর। আর সেয়ে সকলে আশা প্রকাশ করেছে এনেকুৱা এগৰাকী দক্ষ তদন্তকারী বিষয়ার নেতৃত্বত ন্যায় লাভ করব সেইগৰাকী ভুক্তভোগী দুর্ভোগীয়া মৃত চিকিৎসকগৰাকী তথা তেওঁর পিতৃ মাতৃয়ে। আমি আপোনালোকক জানাব বিচাৰিম কি তদন্ত প্রক্রিয়া সমাপন করেছে, সফলতার সম্পন্ন করবলে সক্ষম হয়েছে সীমা পাহুজাই, সেইখিনি তথ্য এই মুহূর্তে আমি আপনার জানাব বিচারিম। আর কৈছো যে মূল যে তদন্তকারী বিষয়া এই সমগ্র ঘটনার সেয়া হয়েছে এইগৰাকী সম্পত মীনা। সম্পত মীনা হয়েছে 1994 চনের ঝাড়খণ্ড কেডারের আইপিএস বিষয়া, বর্তমান সিবিআইর অতিরিক্ত সঞ্চালকর দায়িত্বত আছে আর একদরে সিবিআইর এসপির দায়িত্বত, এএসপির দায়িত্বত আছে সীমা পাহুজা। আর এএসপির দায়িত্ব থাকা সীমা পাহুজাই দেশের কোনকেইটা গুরুত্বপূর্ণ গোচর মীমাংসা করবলে সক্ষম হয়েছে তদন্ত প্রক্রিয়ারে সংবাদ শিরোনাম দখল করেছে, সেই তদন্ত প্রক্রিয়ারে কেইবাটাও পদকেরে সম্মানিত হয়েছে, কি পদক লাভ করেছিল, কি সম্মান লাভ করেছিল, আটাইখিনি কথা আমি জানাম। এনেকুৱা এগৰাকী বিষয়াক এই ভয়ঙ্কর কাণ্ডটো তদন্ত কিয় অর্পণ করা হল, তেওঁৰ দক্ষতা কিমান, সেইখিনি কথা কিছু আপোনালোকক জানাবলৈ এই মুহূর্তে চেষ্টা করেছো।
30 জনীয়া CBI দল গঠন কৰা হৈছে। এই তদন্ত প্ৰক্ৰিয়াৰ বাবে 30 জনীয়া তদন্ত প্ৰক্ৰিয়া 30 জনীয়া দল গঠন কৰা হৈছে CBI, আৰু এই দলৰ নেতৃত্বতে আছে সম্পত মীনা আৰু তাৰ তলতে আছে এইগৰাকী সীমা পাহুজা, লগতে আছে CFSL বিশেষজ্ঞ যি নেকি বৈজ্ঞানিক জ্ঞানেৰে পৰিপুষ্ট, আৰু তেওঁলোকে বিভিন্ন ধৰণৰ তথ্য প্ৰমাণ সন্ধানত বা বিভিন্ন ধৰণৰ ক্লুৰ সন্ধানত তেওঁলোক যথেষ্ট পাৰ্গত, যথেষ্ট দক্ষ, তেওঁলোককো এই টীমত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু এই 30 জনীয়া সদস্যত অন্তৰ্ভুক্ত কৰা হৈছে সীমা পাহুজাক। সীমা পাহুজাক কি অন্তৰ্ভুক্ত কৰা হ'ল সেইখিনি কথা এই মুহূৰ্তত থোৰতে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ইতিমধ্যে 13 আগষ্টত CBIক তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছিল আৰু সেই তদন্তৰ ভাৰ লৈয়ে CBIয়ে জোৰদাৰ গতিত অভিযান চলাইছে। একে সময়তে যিটো স্থানত সেই দুষ্কৰ্ম সংঘটিত কৰিছিল, যি পাখণ্ড নৰপিশাচে, যি নৰাধমে কনিষ্ঠ চিকিৎসকগৰাকীৰ সৎকাৰ্য চৰিতাৰ্থ কৰি অতি নৃশংসভাৱে হত্যা কৰিছিল, যি মনোনোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনে সকলোৰে গাৰ নোম শিহৰাই তুলিছে, সেই বৰ্বৰকাণ্ড সংঘটিত কৰা সেই স্থান পৰিদৰ্শন কৰিছে, বিভিন্ন ধৰণৰ ক্লু সংগ্ৰহ কৰিছে, CBI দল নিজেই গৈ ঘটনাস্থলী পৰিদৰ্শন কৰিছে, কলকাতা আৰক্ষীয়ে সংগ্ৰহ কৰা সকলো তথ্য প্ৰমাণ CBI দলটোৱে সংগ্ৰহ কৰিছে, আৰু যি নেকি আমি জনাইছোঁ 30 জনীয়া এই টীম মেম্বাৰৰ ভিতৰত এনেকুৱা এখন চিনাকি মুখ এই মুহূৰ্তত সীমা পাহুজাৰ কথা কৈ আছোঁ, যিখন চিনাকি মুখে ইয়াৰ পূৰ্বে কেইবাটাও ভয়ানক কাণ্ডৰ গোচৰ মীমাংসা কৰিবলৈ সক্ষম হৈছে, আৰু যি নামেই পৰিচয়, সীমা পাহুজাৰ নামেই যাৰ পৰিচয়, আৰু সীমা পাহুজা বুলি ক'লে যিটো কেছতে তেওঁ হাত দিছে সেই কেছতেই তেওঁ সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে, ন্যায় প্ৰদান কৰিবলৈ সক্ষম হৈছে, আৰু সেইবাবে এক প্ৰকাৰ এতিয়া সীমা পাহুজাই এই যিটো গোচৰ লৈছে কলকাতা কাণ্ডৰ, তাতেও এক প্ৰকাৰ যেন গেৰাণ্টি লৈছে তদন্ত প্ৰক্ৰিয়া নিয়াৰিকৈ সমাপন কৰি ন্যায় প্ৰদান কৰিব বুলি সকলোৱে এই মুহূৰ্তত এক কথাত যেন গেৰাণ্টি লাভ কৰিছে সীমা পাহুজাৰ নাম শুনাৰ লগে লগে সেই কথাই চৰ্চিত হৈছে। 1993 চনত দিল্লী আৰক্ষীত ছাব ইন্সপেক্টৰ হিচাপে নিযুক্তি লাভ কৰিছিল সীমা পাহুজাই, আৰু একে সময়তেই 1993 চনত তেওঁ ছাব ইন্সপেক্টৰ হিচাপে নিযুক্তি লাভ কৰিছিল বিশেষকৈ CBIৰ এণ্টি কৰাপশ্যন ব্ৰাঞ্চ আৰু স্পেচিয়েল ক্ৰাইম ইউনিটত তেওঁ যোগদান কৰিছিল, আৰু তাতেই তেওঁ সেৱা আগবঢ়াই 1998 চনত ইন্সপেক্টৰ পদলৈ তেওঁক পদোন্নতি কৰা হৈছিল। আনহাতে তেওঁৰ যিখিনি তদন্তৰ কৌশল সেয়া অন্যতকৈ যথেষ্ট ব্যতিক্ৰম আছিল। এক ব্যতিক্ৰমী কৌশলেৰে তেওঁ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰে, আৰু সেই ব্যতিক্ৰমী কৌশলৰ বাবে, তদন্তৰ ব্যতিক্ৰমী কৌশলৰ বাবে 2013 চনত মীনা পাহুজাক DSPৰ দায়িত্ব অৰ্পণ কৰা হৈছিল। 2013 চনত তেওঁ DSPৰ দায়িত্ব গ্ৰহণ কৰে, আৰু এই সময়ছোৱাত ধৰ্মান্তৰকৰণ, লাভ জেহাদ, সমান্তৰালকৈ হত্যা, নাবালিকাৰ ওপৰত নিৰ্যাতন, নাবালিকাৰ ওপৰত অসৎকাৰ্য চৰিতাৰ্থ কৰা, বেয়া কাম কৰা যথেষ্টখিনি গোচৰ তেওঁ মীমাংসা কৰি অপৰাধীক যাৱজ্জীৱন কাৰাদণ্ডেৰে দণ্ডিত কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰ ভিতৰত অন্যতম এটা হত্যাকাণ্ড আছিল, এটা দলবদ্ধ নিৰ্যাতন কাণ্ড আছিল, সেয়া আছিল হাথৰাছ কাণ্ড, উত্তৰ প্ৰদেশৰ হাথৰাছ কাণ্ড, 2020 চনত সংঘটিত হোৱা এটা ভয়ানক মেৰ পেছৰ যি এটা দলবদ্ধ ধৰ্ষণ কাণ্ড বা দলবদ্ধ নিৰ্যাতন কাণ্ড, আৰু সেই কাণ্ডৰ মীমাংসা কৰি দোষীক যাৱজ্জীৱন কাৰাদণ্ডেৰে দণ্ডিত কৰিবলৈ সক্ষম হৈছিল। আৰু একেদৰে CBI তদন্তৰ ভিতৰত মাইলৰ খুঁটি সৃষ্টি কৰা এটা তদন্ত প্ৰক্ৰিয়া আছিল 2017 চনৰ হিমাচল প্ৰদেশত এগৰাকী নাবালিকাৰ ওপৰত অসৎকাৰ্য চৰিতাৰ্থ কৰিছিল এজন কঠিয়াই। এটা দুৰ্গম পথেৰে নাবালিকাগৰাকীয়ে বিদ্যালয়ৰ পৰা ঘৰলৈ গৈ আছিল, সেই সময়ছোৱাত কাঠকটিয়াই কিশোৰীগৰাকীক টানি লৈ গৈছিল জংঘলৰ মাজলৈ আৰু তাতেই অসৎকাৰ্য চৰিতাৰ্থ কৰিছিল, আৰু সেই ঘটনাৰ তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছিল সীমা পাহুজাক। নিজৰ ব্যক্তিগত জীৱনৰ বাবে এটা সময়ত CBIৰ পৰা তেওঁ ভলেণ্টিয়াৰী ৰিটায়াৰমেণ্ট বিচাৰিছিল, কিন্তু CBI এনেকুৱা এগৰাকী দক্ষ বিষয়াক কেতিয়াও আগতীয়াকৈ অৱসৰ গ্ৰহণৰ অনুমতি প্ৰদান নকৰিলে, আৰু যাৰ বাবে তেওঁক হিমাচললৈ বদলি কৰিছিল, হিমাচলত তেওঁক দায়িত্ব অৰ্পণ কৰা হৈছিল। যেতিয়া হাথৰাছকাণ্ড সংঘটিত হৈছিল, হাথৰাছকাণ্ডৰ তদন্তৰ বাবে তেওঁক পুনৰ সেই দায়িত্ব অৰ্পণ কৰা হৈছিল, যি তদন্ত তেওঁ সুচাৰুৰূপে সমাপন কৰি দেশবাসীৰ পৰা বাহ বাহ বুটলিবলৈ, প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল।
একেদরে আমি জনায় আছো 2017 চনৰ হিমাচল প্ৰদেশৰ গুৰিয়া কাণ্ডৰ কথা যি নেকি এগৰাকী নাবালিকা কখত কাৰ্য চৰিতাৰ্থ কৰা এটা লম্পট কৰায়ত্ব কৰিবলৈ যাও জিটো প্ৰক্ৰিয়াৰে তদন্ত চলাইছিল প্ৰায় 1000 লোকক খুধাপুছা কৰিছিল 1000 লোকক জেৰা চলাইছিল প্ৰায় 250 জন লোকৰ ডিএনএ পৰীক্ষা সম্পন্ন কৰিছিল 1000 লোকক জেৰা 250 জন লোকৰ ডিএনএ পৰীক্ষাৰ পৰা অপৰাধীক চিনাক্ত কৰিবলৈ সক্ষম হৈছিল অনিল কুমাৰ নামৰ সেই পাখণ্ডটোক চিনাক্ত কৰি উলিয়াইছিল আৰু জি অনিল কুমাৰক যাৱজ্জীৱন কাৰাদণ্ডৰে 2021 চনত দণ্ডিত কৰা হৈছিল আৰু সেনেকুৱা এটা তদন্ত প্ৰক্ৰিয়া চিবিআই তদন্তসমূহৰ ভিতৰত অন্যতম এটা তদন্ত প্ৰক্ৰিয়া হিচাপে বিবেচিত হৈছিল আৰু যাৰ বাবে তেওঁক বিভিন্ন পুৰস্কাৰেৰে বঁটা বাহনেৰে সন্মানিত কৰা হৈছিল 2007 চনত হৰিদ্বাৰত হোৱা এটা হত্যাকাণ্ড মীমাংসা কৰাৰ বাবে তেওঁক সোণৰ পদকেৰে সন্মানিত কৰা হৈছিল 2014 চনত 15 আগষ্টত ভাৰতীয় আৰক্ষী পদকেৰে সন্মানিত কৰা হৈছিল 2018 চনত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ তদন্তৰ উৎকৃষ্টতাৰ সন্মান লাভ কৰিছিল বা পদক লাভ কৰিছিল 2018 চনত সৰ্বশ্ৰেষ্ঠ তদন্তকাৰী বিষয়া হিচাপে সোণৰ পদক লাভ কৰাৰ লগতে 50,000 টকাৰে তেওঁক পুৰস্কৃত কৰা হৈছিল গতিকে 4টাকৈ তেওঁ সোণৰ পদক লাভ কৰিছিল তদন্ত প্ৰক্ৰিয়াত এনেদৰে তেওঁ জিলিকি উঠিবলৈ সক্ষম হৈছিল সীমা আহুজা বুলি ক'লে এটা যেন আস্থাত পৰিণত হৈছিল সীমা আহুজাক যি তদন্তৰ দায়িত্ব অৰ্পণ কৰা হয় সেয়াই তাতেই তেওঁ সফলতা লাভ কৰিছিল আৰু সেইবাবেই এটা যেন আস্থাৰ অনুষ্ঠানত পৰিণত হৈছিল সীমা আহুজাৰ নামটো যি নামেই যাৰ পৰিচয়ত পৰিণত হৈছিল আৰু সেইবাবে সীমা আহুজাক এতিয়া কলকাতা কাণ্ডৰ তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছে স্বাভাৱিকতে এতিয়া সকলোৱে আশা প্ৰকাশ কৰিছে এনেকুৱা এগৰাকী দক্ষ আই পি এছ বিষয়াৰ নেতৃত্বত তদন্ত প্ৰক্ৰিয়াই এটা গতি লাভ কৰিব যদিওবা 13 আগষ্টৰ পৰা আজি 20 আগষ্ট পলে 7-8 দিন ধৰি তদন্ত চলাই আছে বাকীসকল অভিযুক্তক চিনাক্ত কৰিব পৰা নাই এতিয়াও যদিওবা কেৱলমাত্ৰ সঞ্জয় ৰয়কে জেৰা চলাই আছে সঞ্জয় ৰয়ক ইতিমধ্যে পলিগ্ৰাফি টেষ্ট কৰা হ'ব তাৰ বাবেও আদালতে অনুমতি প্ৰদান কৰিছে গতিকে সীমা আহুজা আৰু লগতে এইগৰাকী মুখ্য তদন্তকাৰী বিষয়া সম্পত মীনাৰ নেতৃত্বত এটা গতি লাভ কৰিব অতি শীঘ্ৰেই দোষীসকলক কৰায়ত্ব কৰিব পৰা যাব বুলি আশা কৰা হৈছে আৰু একে সময়তে দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হ'ব পাৰে বুলি এই মুহূৰ্তত আশা প্ৰকাশ কৰা হৈছে সকলোৰে সেয়েহে দৃষ্টি এতিয়া এই তদন্ত প্ৰক্ৰিয়াৰ ওপৰত একে সময়তে আমি আপোনালোকক জনাইছোঁ যে আজি উচ্চতম ন্যায়ালয়ত শুনানি গ্ৰহণ কৰা হৈছিল কলকাতা কাণ্ডৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠৰ শুনানিত ইতিমধ্যে চি বি আইক বৃহস্পতিবাৰৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে এখন নেশ্যনেল টাস্ক ফৰ্চ গঠনৰ কথা উল্লেখ কৰিছে নেশ্যনেল টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশ দিয়া হৈছে বা নেশ্যনেল টাস্ক ফৰ্চ গঠন কৰিছে মহিলা চিকিৎসকৰ নিৰাপত্তা তথা সুৰক্ষা নিশ্চিতকৰণৰ বাবে য'ত নেকি 14গৰাকীকৈ টীম মেম্বাৰ আছে নেশ্যনেল টাস্ক ফৰ্চত তাৰ ভিতৰত প্ৰথমে আছে ভাইচ এডমিৰেল অৰোক সৰিন ডক্টৰ ডি নাগেশ্বৰ ৰেড্ডি ডক্টৰ এম শ্ৰীনিবাস ডক্টৰ পূৰ্ণিমা মূৰ্তি ডক্টৰ গোবৰ্ধন দত্তপুৰী ডক্টৰ সৌমিত্ৰ ৰাৱত প্ৰফেচাৰ অনিতা ছাক্সেনা প্ৰফেচাৰ পল্লৱী ছপ্ৰে ডক্টৰ পদ্মা শ্ৰীবাস্তৱ কেন্দ্ৰীয় কেবিনেট সচিব আছে ইয়াত কেন্দ্ৰীয় গৃহ সচিব আছে কেন্দ্ৰীয় স্বাস্থ্য সচিব আছে লগতে নেশ্যনেল মেডিচিন কমিশ্যনৰ অধ্যক্ষ আছে লগতে নেশ্যনেল বৰ্ড অৱ এক্সামিনাৰ্ছৰ অধ্যক্ষকো এই নেশ্যনেল টাস্ক ফৰ্চত অন্তৰ্ভুক্ত কৰা হৈছে গতিকে দেশত মহিলা চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে এই টাস্ক ফৰ্চ গঠন কৰা হৈছে যি নেকি সুপ্ৰিম কোৰ্টে বা উচ্চতম ন্যায়ালয়ে আজি পশ্চিমবংগ চৰকাৰক পুনৰ ভৎসনা কৰিলে ককৰ্থনা কৰিলে হত্যা হিংসা ৰোধ কৰাত চৰকাৰ ব্যৰ্থ হোৱাৰ প্ৰত্যক্ষ অভিযোগ আনিলে আইন শৃংখলা ৰক্ষা কৰাত ব্যৰ্থ হোৱাৰ অভিযোগ আনিলে আৰু তাৎপৰ্যপূৰ্ণ বিষয় প্ৰিয় দৰ্শক এয়াই যে বৰ্তমান পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৱে দিল্লীত বাহৰ পাতি আছে ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰিব গতিকে এনেকুৱা ধৰণৰ চৰ্চা চলিছে যে এতিয়া ৰাষ্ট্ৰপতি শাসনৰ বাবে গুৰুত্ব প্ৰদান কৰা হ'ব নেকি দিল্লীত বাহৰ পাতি আছে যিহেতু ৰাজ্যপালগৰাকীয়ে যিহেতু সুপ্ৰিম কোৰ্ট উচ্চতম ন্যায়ালয়ে আজি ক'লে যে পশ্চিমবংগ চৰকাৰ ব্যৰ্থ হৈছে আইন শৃংখলা ৰক্ষা কৰাত হত্যা হিংসা ৰোধ কৰাত মহিলা চিকিৎসকৰ নিৰাপত্তা প্ৰদান কৰাত ব্যৰ্থ হৈছে উচ্চতম ন্যায়ালয়ৰ এই ককৰ্থনাৰ আলম লৈ এতিয়া পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৱে
ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰিব, ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ কৰিছে, বিৰোধী দলপতি ৰাহুল গান্ধীক সাক্ষাৎ কৰিছে, কংগ্ৰেছৰ একাংশ নেতাৰ সৈতে মত বিনিময় কৰিছে। গতিকে কি হ'ব পৰিস্থিতি পৰিৱেশ এতিয়াই অনুমান কৰিব পৰা নাযায়, কিন্তু এনেকুৱা ধৰণৰ এটা কুচকাৱাজ চলোৱাৰ কথাও এই মুহূৰ্তত চৰ্চিত হৈছে। যি নহওক, এতিয়া সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰতে দৃষ্টি নিবদ্ধ হৈ আছে সমগ্ৰ দেশবাসীৰ। সময় বাগৰাৰ লগে লগে আটাইখিনি স্পষ্ট হ'ব। এতিয়া সকলোৰে ভৰসাৰ থল হৈছে এই দুগৰাকী আই পি এছ বিষয়া, এই দুগৰাকী চি বি আইৰ শীৰ্ষ বিষয়াৰ ওপৰত। এগৰাকী চি বি আইৰ অতিৰিক্ত সঞ্চালক সীমা, এগৰাকী সম্পত মীনা আৰু আনগৰাকী হৈছে এ এছ পি সীমা পাহুজা। এই দুয়োগৰাকী এতিয়া আস্থাৰ থল, আস্থা তথা ভৰসাৰ থলত পৰিণত হৈছে সমগ্ৰ দেশবাসীৰ বাবে। ন্যায় লাভ কৰিব অতি শীঘ্ৰে ভুক্তভোগী চিকিৎসকগৰাকী আৰু তেওঁৰ পিতৃ মাতৃয়ে, সেয়াই আশা এই মুহূৰ্তত দেশবাসীৰ। ধন্যবাদ।